আজি আমি ঘৰলৈ গৈ আছোঁ। আমাৰ ঘৰলৈ যাওঁতে এইফালে সোঁ চাইডে পাই যায় অসমৰ একমাত্ৰ বিশ্ব স্বাস্থ্য কেন্দ্ৰ। এয়া হৈছে আমাৰ শ্ৰী শ্ৰী অনিৰুদ্ধ নৱদিনজয় গাঁও পুৰণা নামঘৰ। কেনেকুৱা, ভালনে? মই আছোঁ নামঘৰত, নামঘৰলৈ আহিছোঁ, এতিয়া নামঘৰলৈ যাওঁ। আজি আমাৰ নামঘৰত আছে, যোৱা বছৰ আজি দিনতে আমি শৰণ লৈছিলোঁ আৰু এই দিনটোতে আজি মানে জন্মদিন হিচাপে আৰু পালন কৰিছে। সকলো আহিছে, ইয়াতে গোট খাইছে। আহকচোন এতিয়া আমি যাওঁ নামঘৰ ভিতৰলৈ, অলপ দেখাওঁ, ব'লক যাওঁ, চাওঁ অলপ কেনেকুৱা ধৰণৰ কি চলি আছে। এতিয়া যাওঁ ভিতৰলৈ। এয়া আহিছে আমাৰ নামঘৰ। আৰু নামঘৰত অকণমান আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ। বৰ্তমান ভক্তবৃন্দ নাই, বাহিৰত আছে। ৰাতিপুৱা চাকি জ্বলি দিয়া হৈ গ'ল আৰু এনেকৈয়ে আমাৰ নামঘৰত দীঘলীয়াকৈ তিনিখন চন্দ্ৰপ্ৰাপ হৈছে। এয়া হৈছে ঘণ্টা। মানে কেতিয়াবা কিবা কামৰ কাৰণে মানুহ গোট খালে বা দৰকাৰ হ'লে ইয়াত বজাই আহি পেলাই, প্ৰথমে এজন দুজন আহি পেলাই ইয়াতে দেখিছে নহয়। এইটো মাতুল মাতুল চিনাটা আছে, তাম তামকে মই আজি আমি আহি পাওঁতে আমাৰ যথেষ্ট পলম হ'ল। সেয়েহে ইয়াৰ আগৰ কাৰ্যসূচী বা এনেধৰণৰ অনুষ্ঠানবিলাক মই দেখাব নোৱাৰিলোঁ। আমাৰ সকলো কুটুম কুটুমনি একগোট হৈ বৰ্তমান এতিয়া এসাঁজ খাব লোৱা হৈছে, সেই ভোজেই আৰু। খানাটোহে প্ৰধান, সেয়েহে খানাটো খাবই লাগিব আৰু। এইফালে আমাৰ কুটুমনিসকলক খাবলৈ শাৰী পাতিবলৈ দিয়া হৈছে। আমাৰ কুটুমসকলেও এইফালে বহিছে এনেদৰে, ময়ো তাতে বহিম। ৰাধানী কেইজনক চাগে ধন্যবাদ দিব লাগিব এইখিনি, কিয়নো প্ৰায় 60জনমান লোকলৈ এনেদৰে ভোজ বনাই দিছে, যথেষ্ট কষ্ট হৈছে। মোৰ কুটুম এজনে ৰান্ধনি কৰিছে, তেখেতসকলে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জনালোঁ। আৰু যিসকলে বিলাই আছে তেখেতসকলকো। বৰ্তমান আমাৰ খোৱা আৰম্ভ হৈ গৈছে, এতিয়া আমি খাই আছোঁ এনেদৰে। এওঁ হৈছে আমাৰ প্ৰিয় কুটুম। আকৌ এবাৰ দেখাই দিছোঁ আপোনালোকক এনেদৰে, চাওক। এয়া হৈছে আমাৰ মণি। এই কাঠৰ মূৰ্তিটো দেখিছেনে? এই কাঠৰ মূৰ্তিটো হৈছে গছা, ইয়াত চাকি জ্বলায়, মাটি চাকি জ্বলায়। এতিয়া আমি সকলোৱে নামঘৰৰ পৰা যাবলৈ ওলালোঁ। বাই বাই, আকৌ এবাৰ বাই বাই বাই।